नमस्कार बंधु बान्धवी अकल, आजि आपोनालोकर बाबे एटि बर धुनिया मासर रेसिपी लै आहिलु। एइ रेसिपिटो भातर लगत खाबलै खूब सुस्वादु हय। काजु बादाम आरो बिलाही दि रंधा आरि मास। आरो आपोनालोकक एटा कथा विनम्र अनुरोध जनाओं, जदि मोर चेनेलटो एतियालैके सबस्क्राइब करा नाय तेतियाले सबस्क्राइब करिब आरो बेल आइकनटो प्रेस करिब। तेंते आहकसुन काजु बादाम आरो बिलाही दि रंधा मासर रेसिपी বনোৱা আৰম্ভ কৰোঁ। মাছ চাৰি টুকুৰা ল'ব, মগজ আৰু কাজু বাদাম কেইটামান পানীত তিয়াই কোমলাই ল'ব, বিলাহী দুটা ডাঙৰকৈ কাটি ল'ব, নহৰু কেইফুটামান পাকলি গুচাই ল'ব আৰু পিঁয়াজ ল'ব লাগিব। আটাইখিনি এটা মিক্সিং জাৰত দি পেষ্ট বনাই ল'ব। এতিয়া কেৰাহী এটা গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু নিমখ হালধি সানি মাছ কেইটুকুৰ ৰঙচুৱাকৈ ভাজি ল'ব। সেইখিনি তেলতে কেঁচা জলকীয়া তিনিটা দি দিব আৰু বনাই লোৱা বিলাহী আৰু কাজু মগজৰ পেষ্টখিনি দি দিব। আৰু যেতিয়ালৈকে কাজু বিলাহীৰ কেঁচা গোন্ধ গুচি নাযায় তেতিয়ালৈকে ভাজি ল'ব। সোৱাদ অনুসৰি নিমখ হালধি দিব, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু জলকীয়া গুড়ি অলপমান পানীত গুলি দি দিব আৰু কেইছেকেণ্ডমান লৰাই লৰাই ভাজিব লাগিব। তাৰ পিছত প্ৰয়োজন মতে পানী যোগ কৰি দিব। পানীখিনি দি ভালকৈ উতলিবলৈ দিব আৰু যেতিয়া ভালকৈ উতল আহিব তেতিয়া ভাজি ৰখা মাছকেইটুকুৰ দি দিব। মাছকেইটুকুৰ দিও পুনৰ ভালকৈ উতলাব। একেবাৰে শেষত গৰম মছলা গুড়ি এচামুচ দি দিব। দি ভালকৈ মিহলি কৰি ল'ব আৰু যেতিয়া জলখন খন হ'ব তেতিয়া নমাই গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই কাজু বাদাম আৰু বিলাহীৰে ৰন্ধা মাছৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেন্তে প্লিজ ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। পুনৰ এটি নতুন ৰেচিপিৰ সৈতে আপোনালোকৰ ওচৰত উপস্থিত হ'ম। আজিলৈকে আহিছোঁ, ধন্যবাদ।